Hello everyone, swagatam janaisu moi mai apnar sokoluke punorbar amar channel jewatrobir jemas vlog loi akha koru sokolu bhale khule ase aru moi iar agor video tut biar video disilu rimlir biar video aru aji biar tamul kota biar konai khula ei video sampurno koi apnalok dekham aru ki kinu amar samajot niyom kore taku dekham ei phale dekhisene rage বায়েকৰ বিয়াত বস্তু অনান্যা কৰাৰ মাজতে ঠেলাত উঠি ঘূৰি ফুৰিছে আৰু বিয়াৰ পেণ্ডেল অলৰেডি তৰি হৈয়ে গ'ল সকলোখিনিয়ে নিজৰ নিজৰ কামত ব্যস্ত আৰু অকণমান ক্লিক কৰি আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আৰু শেষলৈকে ভিডিঅ'টো চাই যাব বুলি আশা কৰিলোঁ আৰু মোৰ যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰিব শেষলৈকে চাই আৰু যি সকল নতুনকৈ আজি মোৰ ভিডিঅ'টো চাবলৈ আহিছে তেখেতসকলক স্বাগতম জনাইছোঁ মোৰ চেনেললৈ আৰু চেনেলটো ছাবস্ক্রাইব কৰি থৈ যাব বুলি আশা কৰিছোঁ আগৰ পৰা চাই থকা সকলোকে বহুত বহুত ধন্যবাদ দিছোঁ আৰু ভিডিঅ'টো চাই আৰু এটা লাইক কৰিব উৎসাহ যোগাব আৰু সকলোখিনি মই ভিডিঅ'টোৰ মাজতেই বিয়াৰ যি উখল মাখল পৰিৱেশ এইখিনি দেখাবলৈ চেষ্টা কৰিছোঁ আৰু মই যেতিয়া বিয়াৰ আগদিনাখনৰ পৰিৱেশ দেখাইছো গতিকে বিয়াৰ আগদিনাখন মেহেন্দি পৰব আৰু এয়া কইনাক মেহেন্দি দিয়াৰ লগত সকলোৱে মেহেন্দি লগাইছে মানে ঘৰখনৰ সকলোৱে মেহেন্দি লগোৱাত পুৰা ব্যস্ত এয়া ৰিমলিৰ মেহেন্দি ৰিমলিৰ বায়েকতে লগাই আছে আৰু আমাকো ইজনী সিজনীয়ে দি থকা দি আছে আৰু মোৰ ডিজাইনটো অকণমান শ্বেয়াৰ কৰিব পাৰিলোহেঁতেন কিন্তু থাকি গৈছে গতিকে তথাপিতো ইহঁতৰখিনিয়ে মই আপোনালোকক দেখাইছোঁ কইনাৰ বায়েকসকলৰ সকলোৰে হাতবিলাক মেহেন্দিৰে ভৰপূৰ হৈ আছে খুব ধুনীয়া ধুনীয়া ডিজাইন আৰু কোনোবা কোনোবা ৰৈও আছে মেহেন্দি লগাবৰ বাবে সকলোখিনিয়ে হাত আজি হৈছে বিয়াৰ দিনা আৰু বিয়াৰ দিনাৰ ডেকৰেশ্যনখিনি চাওকচোন এইখিনিতে কইনা বহিব আৰু বহুত বেছি মানে ধুনীয়া কৰিবলৈ চেষ্টা কৰা নাই তথাপিতো আমাৰ একদম পূৰা ডি আই ৱাই কৰি এই কইনাৰ বহাৰ ঠাইখন ডেকৰেশ্যন কৰা হৈছে আমাৰ নিজৰ ফুলনি বাগিচাৰ পৰাই ফুল আনি আৰু এইফালে ওপৰত ৱালত জাপি লগাই এইখিনি সকলোখিনি আমাৰ ভতিজীহঁতে কৰিছে আৰু এইফালে ৰাতিপুৱা পৰিৱেশ সকলোখিনি ধুনীয়াকৈ ছেটিংছ কৰি আছে বিয়াৰ ৰভাতলি ভালো লাগিছে সেইকাৰণে অকণমান নিৰিবিলি পৰিৱেশবিলাক ভিডিঅ' কৰি মই ৰাখি থ'লোঁ ৰাগেও খুব ধুনীয়াকৈ খেলি আছে ৰাগৰ এই স্মৃতি সি ডাঙৰ হ'লে দেখিব যে বায়েকৰ বিয়াত সি কি কৰি আছিলে এইফালে ভকতো আহিছে যিহেতু আজি ভকতসকলে নাম ল'ব পুৱাৰ ভাগতেই নাম লৈ আজৰি কৰিব যিহেতু পিছবেলালৈ বহুত আলহীও ভিৰ হ'ব সেইকাৰণে সোনকালে নাম লৈ কণাই খুলিব লাগিব ৰিমলি দেউতাক ৰিমলি ভায়েক আৰু মামণি আপোনালোকে চবেই চিনি পায় আমাৰ ভিডিঅ' দেখুৱাই থাকোঁ এইটো কণমানি ৰাগ হাই কৈ দিয়া এয়া ককায়েক হে ভায়েক চবৰে ব্যস্ততা আৰু মই এতিয়া আপোনালোকক নাম দেখাম এইয়া আমাৰ নামৰ কাম আৰম্ভ কৰিছে আৰু এইফালে সকলো ভকত বহিছে এইফালে খোৱা বোৱা ৰিচেপশ্যনৰ কাম মানে ৰান্ধনি কাম কৰি আছে সকলোৱে অকণমান অকণমান দেখাইছোঁ চবকে স্মৃতিস্বৰূপে এয়া আমাৰ গোসাঁই ঈশ্বৰে বনাই আছে লুচি ভকতৰ কাৰণে এতিয়া পুৱা 9 বজাৰ সময় এইফালে লুচি বেলি আছে এয়া মানে ভকতৰ কাৰণে দেই এয়া এতিয়া পুৱা ভকতৰ নামষাৰৰ কাৰণে তেখেতসকলে দাদাসকলে বনাই আছে খোৱা বোৱাৰ যোগাৰ দুপৰীয়া সাজটো দুপৰীয়া নহয় আৰু এয়া একদম সন্ধিয়া ৰাতি প্ৰায় 8 মান বজালৈকে চলিব টাইম নাই দিয়া আৰু আমাৰ বৰ বিয়া নহয় নহয় টাইম নহয় নাই বাৰু
এইফালে বনাই আছে দাদাহঁতে, অকণমান দেখুৱাই দিছোঁ। এয়া ড্ৰাই ফ্ৰাই চব্জি হয় নাই দাদা? এয়া মই ভিডিঅ' কৰি আছোঁ আকৌ ইউটিউবত। কৈছা বাৰু মই আৰু এয়া য'তে ত'তে ৰ'দ লৈ ৰ'দ লৈ, আমাৰ ঘৰত আজি ৰ'দ নাই দেই, চববোৰ এইফালে পেণ্ডেল দি দিলে যে, এই ৰ'দ লৈ লৈ বাইদেউ আমাৰ মা বহি আছে। এইফালে বেকগ্ৰাউণ্ডটো বহুত লেতেৰা, সেইফালে কাপোৰ মেলি যোৱা আছে। ভিডিঅ' দেখুৱাই দিছোঁ, কৈ দিয়কচোন আপুনি তেনেকৈ। অঁ আজি হ'ব এয়া, এতিয়া ৰাতিপুৱা তাতে বিশেষকৈ পুমৈয়া ঠাণ্ডা, সকলো যে আহিছে আকৌ ইমানখিনি আমাক সহায় কৰিবৰ বাবে, উদ্ধাৰ কৰিবৰ বাবে, সেইটোৱে ভাল লাগিছে। ধন্যবাদ, হয়নে বাৰু? দাদাই মগু ধুইছিলে, মই আপোনালোকক দেখুৱাবলৈ নহ'লে, এই আমাৰ দাদা বৰজনা হয় দেই, তেখেত এইখিনিতে ধুইছিলে মগু, মই আপোনালোকক দেখুৱাবলৈ নহ'লে, কাৰণ মোৰ ভিডিঅ'টো দেৰি হৈ গ'ল। এইফালে মগু, অঁ কোমল চাউল, এয়া দৈ, এইফালে দৈ পানী বৈ গৈছেগৈ, মই কাপোৰ দি থৈছোঁ। এয়া কোমল চাউল, এয়া নবৌ, মা এয়া কইনাৰ কাৰণে ছেটিংছ কৰি আছে দেই, এইফালে ন বৌমাকে, বৌমাকে হাই বুলি কৈ দিওঁ। কাপোৰ, অঁ কামত লাগি আছে, কাপোৰ সৃষ্টি কৰিছে। এইযোৰ কাপোৰ কইনাই পিন্ধিলে আপোনালোকে দেখুৱাম বাৰু। এইফালে কইনা বায়েকহঁতে সজাই আছে, এইজনী কইনা সজাই আছে, দেখাম বাৰু কমপ্লিট হ'লে। এতিয়া অকণমান কোনে কি কৰি আছে মানে দেখাইছোঁ, সেইটো কথা। ৰাতিপুৱাৰ অ' ভিডিঅ', অঁ এইফালে এইটো মানে আমাৰ ষ্টুডিঅ', বুজি পালা? আমাৰ ষ্টুডিঅ'টো এইটো, আপোনালোকে দেখিছে এইটো ষ্টুডিঅ'টো, মানে মেহেন্দি দেখাই দিয়াচোন স্পেচিয়েল, বেক চাইডে মেহেন্দি দেখুৱা ছিষ্টেম, অঁ সেয়া থাকিলেই দেখোন, গাই থাকি নাই নি, তোমাৰ চাওঁ এজনী পেহীয়ে কেতিয়া আহিছে, মানে পুৰা বিয়া ঘৰৰ ধুমধাম। এয়া আয়তীসকল বহি আছে, মানে প্ৰসাদ যে আজি কাকো খাবলৈ নিদিয়ে, সেইকাৰণে ভকতসকলে নিজে নিজে বনাই খালে, এতিয়া আমাক বেলেগে বনাবলৈ দিছে। এয়া নতুন হেৰি, চাহ খোৱাই, চাহ তামোল বাহিৰলৈ দিলোঁ, মায়ে লৈ গ'ল পোটাটো। এইফালে কজিও এইফালে আকৌ আমাৰ গাঁৱৰ গোপিনীসকলে লগ লাগি বহি লৈ একেলগতে এখন সমাজ পাতিছে। এই সমাজতে কণাইটো খুলিব লাগিব, যিগৰাকীয়ে কণাই বান্ধিছিলে সেইগৰাকীয়ে কণাই খুলিব লাগিব। তাৰপাছতে তিনিগৰাকী আয়তীক, তিনিটা সিন্দুৰৰ ফুট, তাৰপাছত চেন ছিটিওৱা, আকৌ চাউল, চাউলৰ বাতিৰে চাউল দিয়া, এইবিলাক কিছুমান আমাৰ অসমীয়া সমাজত নিয়ম থাকে, কিন্তু সকলোৰে নিয়ম নহয়। আমাৰ সমাজত এইটো কৰ্ম কৰে, কিন্তু কিছু আমাৰ সমাজৰে কিছুমান ঠাইত এইবিলাক নকৰে।
কৰে সকলোৰে বেলেগ বেলেগ ঠাই ভেদে গতিকে কামখিনি কৰি যাব আপোনালোকক দেখাই যাম সেইখনলৈকে চাই যাব আৰু আজিনো কইনাক আমি কেনেদৰে কনাই কোলা ল'লোঁ মানে কনাইটো আমিনো কেনেদৰে ল'লোঁ সেইখনলৈকে চাইজ গ'লে দেখিব আপোনালোকে ভালদৰে দেখিব আৰু কইনাৰ বাইকত দুইজনী দুফালে বহি লৈছে মোৰ ভিডিঅ'টোত আজি আপোনালোকে বহুত নতুন নতুন মুখ দেখিব মানে চিনাকি হ'ব পাৰে কিন্তু মই সকলোকে পৰিচয় কৰাটো মোৰ অকণমান অসুবিধা হৈছে সেইকাৰণে কোনেও বেয়া নাপাব আৰু আগৰ পৰাই বহুতে মোৰ ভিডিঅ'ত বহুতকে দেখি থাকে তথাপিতো আজি নতুন মুখবিলাক দেখি আপোনালোকে হয়তো উৎসাহ কি চৰি কৌতূহলো জন্মিছে কোন কোন হ'ব পাৰে কিন্তু মই সকলোকে পৰিচয় কৰিবলৈ অকণমান অসুবিধা হৈছে তাৰ বাবে বেয়া নাপাব আজি ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ মই এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিম আৰু নেক্সট ভিডিঅ'টোত কোনেনো কনাই কোলাত কি কি দিলে সকলোখিনি আপোনালোকক দেখাম আৰু বিয়াৰ পাৰ্টিখিনিও আপোনালোকক দেখাম পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আকৌ আহিম পৰৱৰ্তী অংশত তেতিয়ালৈকে আপোনালোক সকলো সুস্থ থাকক আৰু নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহিছোঁ ধন্যবাদ